আমি এই বাৰেঘৰীয়া বিবিজিয়া এই অঞ্চলটোক মাছৰুমৰ মডেল ভিলেজ হিচাপে এডপ্ট কৰিব বিচাৰিছোঁ আৰু ঘৰে ঘৰে যাতে মাছৰুম খেতি হয় আৰু লাৰ্জ স্কেলত মাছৰুম খেতি কৰাৰ পাছত আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ যিটো সপোন লাখপতি বাইদেউ প্ৰত্যেকগৰাকী মহিলাক লাখপতি কৰাৰ যি ইচ্ছা আমি এই গাঁওখনক মাছৰুম খেতিৰ জৰিয়তে ইয়াৰ মহিলাসকলক লাখপতি কৰাৰ এটা লক্ষ্য স্থিৰ কৰি লৈছোঁ আৰু ইয়াৰ বাবে আমাক সহযোগ কৰিছে কৃষ্টি কঠীয়া নামৰ এটা বেচৰকাৰী সংগঠনে আৰু তাৰ লগতে ONGCৰ যি CSR ফাণ্ড সেই CSR ফাণ্ডৰ পৰা আমি কিছু আৰ্থিক সহযোগ পাইছোঁ আৰু আশা কৰিছোঁ যে আমি যিটো লক্ষ্য লৈছোঁ যে মাছৰুম খেতিৰ জৰিয়তে এই গাঁওখন মডেল ভিলেজ কৰাৰ লক্ষ্য আৰু তাৰ লগতে ভৱিষ্যতৰ দিনত আমি সৰুপথাৰ সমষ্টিৰ 40খন গাঁৱত মাছৰুম খেতি মহিলাসকলৰ মাজত কৰাবলৈ যত্ন কৰিছোঁ। আজিৰ পৰাই বিচাৰিছোঁ মই প্ৰথমেই সমাধা কৰে এই প্ৰকল্পটোৰ ক্ষেত্ৰত আপোনালোকে নিশ্চয় খুব ভালদৰে কৰি আৰু আমাৰ এই প্ৰকল্পটোৰ লগত আদৰি ৰাখিবলৈ সন্মানীয় বিধায়ক শ্ৰীযুত বিশ্বজিৎ ফুকন দে ছাৰ তাৰপিছত ডক্টৰ প্ৰসন্ন কুমাৰ পাঠক অতিৰিক্ত জিলা আয়ুক্ত ধনশ্ৰী মহকুমা শ্ৰীযুত এল এন বেবেজীয়া গাঁও চারি বছর আগতে ভিজিট করেছিল তারপর মই মুখমালপতি হিসাবে ইয়াত আছিল এই সময়ত ভিজিট কৰি